বিহালি কার দখললৈ যাব বিহালি 13 নভেম্বৰত অনুষ্ঠিত হবলগীয়া অসমৰ পাঁচ সমষ্টিৰ ভিতৰত অন্যতম বিহালীৰ ৰাজনীতি এতিয়া গৰম পুনৰ একাংশ বিধায়কক লগত লৈ বিহালীত বাহৰ পাতিছে মন্ত্ৰী পীযুষ হাজৰিকা উপনিৰ্বাচনৰ প্ৰাৰ্থীৰ নাম ঘোষণাৰ পূৰ্বে বিহালীত মন্ত্ৰী পীযুষে বাহৰ পতাৰ সময়তে বিজেপি ত্যাগ কৰিলে প্ৰাৰ্থিত্ব প্ৰয়াসী জয়ন্ত বৰাই বিজেপিৰ পেনেলতে নাম অন্তৰ্ভুক্ত নোহোৱাত শুকুৰবাৰে দল এৰিলে জয়ন্ত বৰাই জয়ন্ত বৰাৰ দল ত্যাগক লৈ কটাক্ষ কৰে মন্ত্ৰী পীযুষ হাজৰিকাই মই জয়ন্ত বৰা ডাঙৰীয়া খুব খুব সিদিনাখনলৈকে দেখোন নাছিলেই তেখেত হৈছে পৰিভ্ৰমী চৰাই তেখেতৰ কথা মই বেছি ক'বলৈ মোৰ টান লাগে কাৰণ তেখেতে কং বিজেপিৰ পৰা টিকট খুজিছিল নেপাই পেলাই ইণ্ডিপেণ্ডেণ্ট খেলিলে যোৱা ফেব্ৰুৱাৰী মাহত জইন কৰিছিল আকৌ জইন কৰিলে যাৰ লক্ষ্যই টিকট গতিকে তাক কোনে ৰাখিব মানে বিজেপিত নাপালে কংগ্ৰেছত কংগ্ৰেছত নাপালে আপদ আপদ নাপালে কোনোবা এটা বেলেগ পাৰ্টীত গতিকে যাৰ টিকটেই লক্ষ্য তেনেকুৱা মানুহৰ পৰা কি ইতিমধ্যে বিহালী দখলৰ বাবে বিজেপিয়ে যুগুত কৰি থৈছে এক বিশেষ ব্লু প্ৰিণ্ট এই ব্লু প্ৰিণ্ট মৰ্মে বিহালীৰ 17 পঞ্চায়তৰ প্ৰতিটোৰ দায়িত্বত থাকিব 21 বিধায়ক বিহালীত খোপনিপুতি পঞ্চায়তে পঞ্চায়তে ঘূৰিবলৈ আৰম্ভ কৰা মন্ত্ৰী পীযুষ হাজৰিকাই পঞ্চায়ত ভিত্তিত দলীয় বিধায়কক দায়িত্ব দিয়া সন্দৰ্ভত ক'লে 17 বিধায়কক দায়িত্ব দিছে 17 পঞ্চায়ত উদ্দেশ্য কি উদ্দেশ্য ভাল কৰা আমি আৰু ভালকৈ জিকিব ইপিনে বিৰোধী কংগ্ৰেছে বিহালীৰ দায়িত্ব দি থৈছে লোকসভাৰ বিৰোধী উপদলপতি এইজন গৌৰৱ গগৈ গৌৰৱ গগৈ কিছুদিন পূৰ্বে বিহালীত এনেদৰেই কৰিছিল ৰোড শ্ব' এই বিষয়ত মন্ত্ৰী পীযুষ হাজৰিকাই ক'লে বিহালীত গৌৰৱ গগৈ কোনো ফেক্টৰ নহয় গৌৰৱ গগৈ ফেক্টৰ হ'ব না বিহালীত অৱশ্যে বিহালীক লৈ এই পৰ্যন্ত কংগ্ৰেছে চূড়ান্ত সিদ্ধান্ত লোৱা নাই কংগ্ৰেছে নিজে বিহালীত প্ৰতিদ্বন্দ্বিতা কৰিব নে সহযোগী দল CPIML-ক এইবাৰ এৰি দিব তাক চূড়ান্ত কৰা নাই এইখিনি কথা মই সাংবাদিকসকলৰ আগত মই পাতিবলৈ বিচৰা নাই এই গুৰুত্বপূৰ্ণ কথাবোৰ প্ৰত্যেক বিষয়বোৰ আলোচনা হ'ব লাগে আলোচনা যোগেদি এই কথাবোৰৰ সমাধান ওলাব লাগে আৰু নিশ্চয় পৰৱৰ্তী সময়ত আমাৰ এটা উচ্চস্তৰীয় বৈঠক হ'ব গোটেইখিনি কথা আমি তাত পাতি ল'ম বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ সৈতে ব্যুৰো ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ